নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰিন্স টেক এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি আজিৰ এই ভিডিঅ'টোত ভাৰতত যিটো নতুন শিক্ষানীতি বলবৎ কৰিলে আমি তাৰ ওপৰত আজি এই ভিডিঅ'টোত আলোচনা কৰিম। কি চেঞ্জ হ'ল, নতুন শিক্ষানীতিত কি আহিলে, আজি আমি এই ভিডিঅ'টো সকলোবোৰ মই আপোনালোকক জনাই দিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো ইয়াতে আছে মেইন কথাখিনি কি আছে মই আপোনালোকক পঢ়ি শুনাই দিম। কেন্দ্ৰীয় কেবিনেটে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ক অনুমোদন জনাই যোৱা বছৰ ISROৰ প্ৰাক্তন মুৰব্বী কে কস্তৰিংগন কমিটিয়ে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ খচৰা প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰক জমা দিছিল। মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে এই খচৰা ৰাজহুৱা কৰি ৰাইজৰ পৰা পৰামৰ্শ বিচাৰিছিল। মন্ত্ৰণালয়ে 2,25,000 পৰামৰ্শ লাভ কৰিছিল আৰু কিছু পৰামৰ্শৰ ভিত্তিত চূড়ান্ত খচৰাত পৰিৱৰ্তন কৰা হৈছে। 1986 চনত কাৰ্যকৰী হৈছিল অন্তিমটো শিক্ষানীতি। তাৰপিছত 1992 চনত এই শিক্ষানীতিৰ কিছু সংশোধন ঘটোৱা হৈছিল। কি আছে নতুন শিক্ষানীতিত চাওঁ আহক। শিক্ষা ব্যৱস্থাত মাতৃভাষা, আধুনিক ভাৰতীয় ভাষা, আঞ্চলিক ভাষা আৰু সংস্কৃত ভাষাক অধিক গুৰুত্ব আৰোপ কৰা হ'ব। সেই ভাষাসমূহৰ বিকাশৰ লগতে শিক্ষাদানৰ মাধ্যম হিচাপে পূৰ্বতকৈ অধিক মাত্ৰাত ব্যৱহাৰ হ'ব। তাৰে পৰিপ্ৰেক্ষিতত ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰেন্সলেশ্যন এণ্ড ইণ্টাৰপ্ৰিটেশ্যন গঠন হ'ব। উচ্চ সমাজ বিজ্ঞান, গণিত বা অৰ্থশাস্ত্ৰ বা বাস্তৱ বিজ্ঞান, তাত্ত্বিক বিষয়সমূহৰ ভাৰতীয় ভাষাত সঠিক তৰ্জমা আৰু ব্যাখ্যা কৰাৰ উদ্দেশ্যে এই প্ৰতিষ্ঠান গঢ় দিয়া হ'ব। 3 ভাষাৰ ফৰ্মুলাত সংস্কৃত অবিচ্ছেদ্য অংগ হ'ব। শিক্ষা প্ৰাপ্তিৰ সমল যেনে কিতাপ, দৃশ্য শ্ৰাব্য সমলসমূহ ভাৰতীয় ভাষাত উপলব্ধ হ'ব বুলি কৈছে। গতানুগতিক পাঠ্যক্ৰমৰ লগত ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয় বিজ্ঞানসন্মত উদ্ভাৱনী মস্তিষ্কৰ বিকাশত গুৰুত্ব প্ৰদান কৰা হ'ব বুলি কৈছে। তাৰপিছত কি আছে, পৰম্পৰাগত ভাৰতীয় জ্ঞানক বিভিন্ন পৰ্যায়ত অন্তৰ্ভুক্ত কৰা হ'ব। বিভিন্ন পৰ্যায়ত শিক্ষাদানত ভাৰতীয় ভাষা, সংগীত, কলা, দৰ্শন আদিক প্ৰাধান্য দিয়া হ'ব বুলি কৈছে। এটা বছৰীয়া অল ইনক্লুচিভ ইণ্টাৰডিচিপ্লিনাৰী BEd কোৰ্চ আৰম্ভ কৰা হ'ব। ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাৰ পাঠদানৰ পৰা কিছুদিন বিৰতি লৈ শিক্ষামূলক ভ্ৰমণ কৰিব পাৰিব। দেশৰ 45,000 মহাবিদ্যালয়ক অধিক ক্ষমতা প্ৰদান কৰা হ'ব বুলি কৈছে। মহাবিদ্যালয়ত নামভৰ্তিৰ কাৰণে গোটেই দেশতে এটা এণ্ট্ৰেন্স এক্সাম হ'ব। বৰ্ড এক্সামৰ পদ্ধতিও সলনি, অবজেক্টিভ আৰু ডেছক্ৰিপটিভ 2 ভাগত বিভক্ত হ'ব। শিক্ষান্ত পৰীক্ষাসমূহ নম্বৰ দিয়া পদ্ধতি বেলেগ হ'ব। 6ষ্ঠ শ্ৰেণীৰ পৰাই কোডিং ছিষ্টেম কাৰ্যকৰী হ'ব বুলি কৈছে। তাৰমানে যিবোৰ বৰ্ডৰ এক্সাম থাকিব সেইবোৰ 6ষ্ঠ শ্ৰেণীৰ পৰাই নম্বৰ দিব। স্কুলীয়া শিক্ষা 5+3+3+4 পদ্ধতি হ'ব। তাৰমানে প্ৰথম 5 বছৰত অন্তৰ্ভুক্ত হ'ব প্ৰাক-প্ৰাথমিকৰ পৰা প্ৰাক-প্ৰাথমিক, প্ৰাথমিক, প্ৰথম আৰু দ্বিতীয়। পিছৰ 3 বছৰত অন্তৰ্ভুক্ত হ'ব তৃতীয়, চতুৰ্থ আৰু পঞ্চম, আৰু তাৰ পিছৰ 3 বছৰত থাকিব ষষ্ঠ, সপ্তম, অষ্টম, আৰু শেষৰ 4টা বছৰত থাকিব নৱম, দশম, একাদশ আৰু দ্বাদশ। তাৰমানে যিখিনি 11 আৰু 12ৰ ষ্টুডেণ্ট সেইখিনিও এতিয়া স্কুলৰ লগত একেলগ কৰি পেলাব। উচ্চ মাধ্যমিকৰ 4টা বছৰত শিক্ষাদান কলা, বাণিজ্য বা বিজ্ঞান বুলি বিভাজিত হৈ নাথাকিব। তাত কলা, বাণিজ্য বা বিজ্ঞান বুলি নাথাকিব। শিক্ষাৰ্থীয়ে ইচ্ছা অনুযায়ী বিষয় গ্ৰহণ কৰিব পাৰিব। উদাহৰণস্বৰূপে পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী বা ছায়েন্সৰ যিকোনো এজন ছাত্ৰ ছাত্ৰীয়ে তাৰমানে আৰ্টছৰ বিষয় ল'ব পাৰিব। যেনে বুৰঞ্জী চুৰঞ্জী যিকোনো বিষয়, ইডুকেশ্যন, পলিটিকেল ছায়েন্স এইবোৰ যিকোনো তেওঁলোকে ল'ব পাৰিব। তাৰপিছত আছে ই-লাৰ্ণিঙত গুৰুত্ব দিয়া হ'ব বুলি কৈছে। GDP 6% শিক্ষা খণ্ডত ব্যয় কৰা হ'ব। বৰ্তমান ব্যয় GDPৰ 4.43%। MPhil ডিগ্ৰী বিশ্ববিদ্যালয় পদ্ধতিৰ পৰা কৰ্তন কৰা হৈছে। স্নাতকৰ পাঠ্যক্ৰম মুঠ 4 বছৰ হ'ব, কিন্তু বিভিন্ন পৰ্যায়ত এই পাঠ্যক্ৰমৰ অন্ত পৰিব, অৰ্থাৎ মাল্টিপল এক্সাইট থাকিব। পঞ্চম শ্ৰেণীলৈকে ভাৰতীয় ভাষাত শিক্ষাদান আৰু তাৰ পাছত পঞ্চম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণী ইংৰাজী ঐচ্ছিক বিষয় হিচাপে থাকিব। নেশ্যনেল লিটাৰেচি মিছনৰ লগত নেশ্যনেল নিউমাৰেচি মিছনো থাকিব। স্কুলীয়া শিক্ষা সাং কৰাৰ পিছত প্ৰতিজন শিক্ষাৰ্থীয়ে যিকোনো এটা কাৰিকৰী শিক্ষাত সিদ্ধস্ত হ'ব। মানৱ সম্পদ বিকাশ মন্ত্ৰণালয়ক শিক্ষা মন্ত্ৰণালয় বুলি নামাকৰণ কৰা হ'ব। হোৱাট নিউ অন NEP 2020
ইয়াত কি আছে চাওঁ 3 বছৰ বয়সৰ পৰা স্কুলীয়া শিক্ষা আৰম্ভ হ'ব বুলি কৈছে নেশ্যনেল এডুকেশ্যন পলিচি শিক্ষাৰ অধিকাৰ আইন 2009ক বিস্তাৰিত কৰি পূৰ্বৰ 6 আৰু 14 বছৰ শিক্ষাৰ্থীৰ পৰিৱৰ্তে এতিয়া 3 বছৰৰ পৰা 18 বছৰ শিক্ষাৰ্থীক আইনৰ অধীনত সাঙুৰি লোৱা হ'ব তাৰমানে আগতে 6 বছৰৰ পৰা 14 বছৰ যিখিনি ছাত্ৰ-ছাত্ৰী আছিলে ল'ৰা ছোৱালী আছিলে সেইখিনি স্কুলীয়া শিক্ষা ল'বই লাগিব আৰু এতিয়া হেতু বঢ়াই দিলে হেতু কৰিলে 3 বছৰ পৰাই ল'ব লাগিব 18 বছৰলৈকে বিলুপ্তি সাধনৰ প্ৰস্তাৱ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা বিলুপ্তি সাধনৰ প্ৰস্তাৱ বুলি কৈছে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা হেতু এতিয়া কেনেকুৱা ধৰণে হয়গে মেট্ৰিক আৰু চূড়ান্ত উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা হেতু পিছত জনাব কেনেকুৱা ধৰণে হ'ব তাৰ পিছত আৰু কি আছে আৰম্ভ কৰা হ'ব 10+2 ব্যৱস্থাৰ পৰিৱৰ্তে এটো মই আপোনাক কৈছিলে 5+3+3+4 স্কুলীয়া শিক্ষাৰ নতুন ব্যৱস্থা নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ যোগ্যতাৰ ফলাফল খানমাসিক পদ্ধতিত নিৰূপণ কৰা হ'ব বুলি কৈছে আৰু য'ত মুঠ 4টা খানমাসিক থাকিব এবাৰ পৰা সেমিষ্টাৰ সিস্টেমটো আগতে 6টা আছিলে এবাৰ সেমিষ্টাৰ সিস্টেম 4টা কৰি দিল এটো 4টা নহয় এটো সেমিষ্টাৰ সিস্টেম এটো 8টা সৰি মোৰ ভুল হৈছে 8টা কৰি দিলে মুঠ 4টা স্তৰত হ'ব স্কুলীয়া শিক্ষা মৌলিক স্তৰ বা প্ৰাক প্ৰিপাৰেটৰী 5 বছৰ য'ত প্ৰাক প্ৰাথমিক 3 বছৰ আৰু থাকিব প্ৰথম আৰু দ্বিতীয় শ্ৰেণী প্ৰিপাৰেটৰী বা প্ৰাথমিক স্তৰ 3 বছৰ তৃতীয় চতুৰ্থ আৰু পঞ্চম হেতু থাকিব মাধ্যমিক স্তৰ 3 বছৰ ষষ্ঠ সপ্তম অষ্টম হেকিটা থাকিব উচ্চ স্তৰ 4 বছৰ নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণী হুকিয়া হায়াৰ সেকেন্ডাৰী বা জুনিয়ৰ কলেজৰ ব্যৱস্থা বিলুপ্তি সাধন হ'ব যিবোৰ জুনিয়ৰ কলেজ আছিল বা যিবোৰ হায়াৰ সেকেন্ডাৰী আছিল জুনিয়ৰ কলেজবোৰ হেবোৰ নাইকিয়া হৈ যাব আৰু সেকেন্ডাৰী শিক্ষাৰ অধীনলৈ এই ব্যৱস্থা যাব তাৰ পিছত আছে ইয়াত শিক্ষকৰ অন্তৰ্ভুক্তিত কিছুমান নিয়ম হলনি কৰিছে হেতু চাওঁ নতুন শিক্ষক অন্তৰ্ভুক্তিৰ নিম্নতম যোগ্যতা 4 বছৰীয়া বিএড পাঠ্যক্ৰম থাকিব শিক্ষাৰ এডুকেশ্যনৰ বাহিৰে অন্য বিষয়ত স্নাতক প্ৰাৰ্থীসকলে কৰিব পাৰিব 2 বছৰীয়া বিএড পাঠ্যক্ৰম কেৱল 4 বছৰীয়া বিএড পাঠ্যক্ৰমৰ অধীনত কেৱল প্ৰতিষ্ঠিত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত উপলব্ধ হ'ব 4 বছৰীয়া বিএড পাঠ্যক্ৰমটো বন্ধ কৰা হ'ব নিম্নমান চৰকাৰী প্ৰাইভেট বিএড শিক্ষা প্ৰতিষ্ঠান ডিএলএড অহতাৰ প্ৰতিষ্ঠান নাথাকিব বুলি কৈছে পূৰ্বৰ 2 বছৰীয়া ডিএলএড বা বিএডক এতিয়াৰ পৰা কেৱল বিএড নামেহে জনা যাব তাৰমানে আগতে ডিএলএড 2 বছৰ বিএড 2 বছৰ তেনেকৈ আছিল ভাগভাগকে এতিয়া হে ডিএলএড টো বিএলএডৰ লগত একেলগ কৰি পেলাইছে মানে হেতু কৈছে আৰু এতিয়া যিসকলে অনলাইন কৰিলে তেওঁলোকৰ চাকে এটোৱে হ'ব যেহেতু ডিএলএডৰ যেহেতু এবাৰ যিসকলে অনলাইন কৰিলে শিক্ষক বা বিষয় শিক্ষকৰ বাবে টেট উত্তীৰ্ণ হোৱাটো বাধ্যতামূলক টেটৰ লগত বাধ্যতামূলক সংলগ্ন থাকিব 5-7 মিনিটৰ এটা ডেমো ক্লাছ থাকিব UGC আতৰাই NHERA নেশ্যনেল হায়াৰ এডুকেশ্যন ৰেগুলেটৰী অথৰিটি গঠনৰ প্ৰস্তাৱ অপেন ডিষ্টেন্স লাৰ্ণিং মুক্ত আৰু দূৰ শিক্ষা ব্যৱস্থাৰ পাঠ্যক্ৰম বাহাল থাকিব আৰু অপেন ডিষ্টেন্স লাৰ্ণিং এতিয়াৰে পৰা NAAC অধীনত বিচাৰাধীন এইগিতে আছিলে পইণ্টবোৰ যিবোৰ হালহলনি কৰিলে শিক্ষক অন্তৰ্ভুক্তিৰ শিক্ষাৰ পাঠ্যক্ৰমৰ ক্লাছৰ মই সকলোবোৰে এতিয়া আপোনালোকক জনাই দিলো এইগিতে আছিলে আৰু কিবা বেছি আপডেট পালে মই আপোনালোকক আকৌ জনাই যাবলৈ চেষ্টা কৰিম আৰু আজি 31 তাৰিখ যেহেতু UGCৰ আজি সুপ্ৰিম কোৰ্টত আজি জনা কি হয় হেতু মই আপোনালোকক আজি এই ভিডিঅ'টোত জনাই দিবলৈ চেষ্টা কৰিম কেছ আছে আজি সুপ্ৰিম কোৰ্টত ভিডিঅ'টো যে ইমানেই আছিলে আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ